মানটো এনেকৈ থাকে নেকি? মই 100% মোৰ মানে বিশ্বাস এই যোৰহাট লোকসভা সমষ্টিৰ পৰা ভাৰতীয় জনতা পাৰ্টিৰ প্ৰাৰ্থী হিচাপে জনসাধাৰণে মোক ইয়াত বিপুল ভোটত জিকাই পঠাব মই 100% বিশ্বাসী। মানে পাৰ্টি হিচাপেতো চবলৈকে যাব, সেইটোতো ক'তো আকৌ কাৰো আপত্তি নাথাকে, প্ৰত্যেকলৈকে যাব। কিন্তু মানুহে ভোট দিব ভাৰতীয় জনতা পাৰ্টি। মই 2 লাখৰ ওপৰত ডিফাৰেঞ্চত ইয়াৰ পৰা জিকি যাম। শাৰীৰিক যিটো মোৰ এতিয়া এক্সিডেণ্ট হ'ল সেইটোতো মই বাধা বুলি ভবা নাই, কিন্তু ৰাইজৰ আশীৰ্বাদত যোৰহাট লোকসভা সমষ্টিৰ জনসাধাৰণে নামঘৰে নামঘৰে চাকি দিছে, মন্দিৰে মন্দিৰে চাকি দিছে, চাৰ্চত চাকি জ্বলাইছে, মম জ্বলাইছে, যে মোৰ যাতে সোনকালে আৰোগ্য হয়। আৰু ৰাইজৰ আশীৰ্বাদত মই সোনকালে সুস্থ হৈ উঠিম। আপোনালোকে দেখিব মই নমিনেশ্যন দিবলৈ যাওঁতে মই একদম নিজৰ ভৰিৰ ওপৰত খোজকাঢ়ি মই যাব পৰাকৈ মই সুস্থ হৈ উঠিম। আৰু ৰাইজক মই ৰাইজৰ প্ৰতি ওচৰত মই চিৰকৃতজ্ঞ। আৰু এইকাৰণেই যে ৰাইজে ইতিমধ্যে নিৰ্ণয় লৈছে যে নৰেন্দ্ৰ মোদী ডাঙৰীয়া কেতিয়া হোৱাৰ কাৰণে প্ৰধানমন্ত্ৰী বনাব লাগিব। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যি বিকাশৰ যাত্ৰা আৰম্ভ কৰিছে, উন্নয়নমূলক কাম কাজবিলাক কৰি আছে, এই ধাৰাবাহিকতা অক্ষুণ্ণ থাকিব লাগিব। আৰু তাৰ বাবে ভাৰতীয় জনতা পাৰ্টি পাৰ্টীগৰাকীক ইয়াৰ পৰা জিকাই পঠাব লাগিব। সেই নিৰ্ণয় ৰাইজে ইতিমধ্যে লৈছে। ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত ভোট দিব। গাঁৱত ৰাইজ চবৰ মুখত হাঁহি বিৰিঙি আছে, ইমান আঁচনি দি আছে, কেন্দ্ৰীয় চৰকাৰে হওক আমাৰ ৰাজ্য চৰকাৰে হওক, সকলোৱে হাঁহি বিৰিঙি আছে, ভাৰতীয় জনতা পাৰ্টীক ভোট দিবৰ কাৰণে আগ্ৰহী হৈ আছে। সকলোৱে ভোট দিব, 19 তাৰিখৰ দিনটো আহিবলৈ দিয়ক, সকলোৱে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত ভোট প্ৰদান কৰিব। ভয়ক্ষমানটো এনেকৈ থাকে নেকি? মই 100% মোৰ মানে বিশ্বাস এই যোৰহাট লোকসভা সমষ্টিৰ পৰা ভাৰতীয় জনতা পাৰ্টিৰ প্ৰাৰ্থী হিচাপে জনসাধাৰণে মোক ইয়াত বিপুল ভোটত জিকাই পঠাব মই 100% বিশ্বাসী। মানে প্ৰাৰ্থী হিচাপেতো চবলৈকে যাব, সেইটোতো ক'তো আকৌ কাৰো আপত্তি নাথাকে, প্ৰত্যেকলৈকে যাব। কিন্তু মানুহে ভোট দিব ভাৰতীয় জনতা পাৰ্টীক। মই 2 লাখৰ ওপৰত ডিফাৰেঞ্চত ইয়াৰ পৰা জিকি যাম। শাৰীৰিক যিটো মোৰ এতিয়া এক্সিডেণ্ট হ'ল সেইটোতো মই বাধা বুলি ভবা নাই, কিন্তু ৰাইজৰ আশীৰ্বাদত যোৰহাট লোকসভা সমষ্টিৰ জনসাধাৰণে নামঘৰে নামঘৰে চাকি দিছে, মন্দিৰে মন্দিৰে চাকি দিছে, চাৰ্চত চাকি জ্বলাইছে, মম জ্বলাইছে, যে মোৰ যাতে সোনকালে আৰোগ্য হয়। আৰু ৰাইজৰ আশীৰ্বাদত মই সোনকালে সুস্থ হৈ উঠিম। আপোনালোকে দেখিব মই নমিনেশ্যন দিবলৈ যাওঁতে মই একদম নিজৰ ভৰিৰ ওপৰত খোজকাঢ়ি মই যাব পৰাকৈ মই সুস্থ হৈ উঠিম। আৰু ৰাইজক মই ৰাইজৰ প্ৰতি ওচৰত মই চিৰকৃতজ্ঞ। আৰু এইকাৰণেই যে ৰাইজে ইতিমধ্যে নিৰ্ণয় লৈছে যে নৰেন্দ্ৰ মোদী ডাঙৰীয়া কেতিয়া হোৱাৰ কাৰণে প্ৰধানমন্ত্ৰী বনাব লাগিব। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যি বিকাশৰ যাত্ৰা আৰম্ভ কৰিছে, উন্নয়নমূলক কাম কাজবিলাক কৰি আছে, এই ধাৰাবাহিকতা অক্ষুণ্ণ থাকিব লাগিব। আৰু তাৰ বাবে ভাৰতীয় জনতা পাৰ্টিৰ প্ৰাৰ্থীগৰাকীক ইয়াৰ পৰা জিকাই পঠাব লাগিব। সেই নিৰ্ণয় ৰাইজে ইতিমধ্যে লৈছে। ভাৰতীয় জনতা পাৰ্টিৰ পক্ষত ভোট দিব। গাঁৱত ৰাইজ চবৰ মুখত হাঁহি বিৰিঙি আছে, ইমান আঁচনি দি আছে, কেন্দ্ৰীয় চৰকাৰে হওক আমাৰ ৰাজ্য চৰকাৰে হওক, সকলোৱে হাঁহি বিৰিঙি আছে, ভাৰতীয় জনতা পাৰ্টীক ভোট দিবৰ কাৰণে আগ্ৰহী হৈ আছে, সকলোৱে ভোট দিব, 19 তাৰিখৰ দিনটো আহিবলৈ দিয়ক, সকলোৱে ভাৰতীয় জনতা পাৰ্টিৰ পক্ষত ভোট প্ৰদান কৰিব। ভয়ক্ষমানটো এনেকৈ থাকে নেকি?